Xapunor Thikona Bisari, Hohojuk Kurise, Maitan TMT 600, Nirmanor Mandondo, Aru, Trans, Get Them Talking, Aru, Hawkins Pressure Cooker. Asalote Kosturi Sukut Mazak Hopun the Hapasil Ajak Jaitokar Hopun Kostokurita Nisipari Kosturi Mahatuma Hoikoranai Matatuma Hopun Brog Moeta Bad de Quedisu Agwar is your to Markota. Thank you, sir. Okay. আচ্ছা এটা কাম করো আজি আমি সকলোয়ে একেলগে লাঞ্চ করো ও মই বনুয়াই নাই নহয় না লাগে দিও কাজি বনা বলে মই অর্ডার করিম হয় নেকি থ্যাঙ্ক ইউ স্যার থ্যাঙ্ক ইউ থ্যাঙ্ক ইউ স্যার থ্যাঙ্ক ইউ তাই খবরটাকে লৈ আহঙ্গু নেকি বৰ কোনো দৰকাৰ নাই আৰু আপুনি তাই কোড বিচাৰি বাবো হে এই গুৱাহাটীৰ বেলতলাৰ ওচৰত কোনোবা বেংক এটাৰ কথা কৈছিলে বোলে কি বোলে তাই তাতে লগ পাইছিলে এই বেচেৰি আমাৰ কথা সুধিছিল বোলে বেচেৰি আমি মৰিলু নে জি আছো তাকে গম লৈছে সগে তুমি ভবাৰ দৰে তাই মানু বেয়া নহয় তুমি আসলতে তাই ভুল বুজি আছা হ'ব নিজে শুদ্ধ থাকক গৈ পেলাই সেনেহৰ ভতিজাকক এগালমান টকা দিয়া হগৈ আৰু লাগে যদি কব মোৰ গহনা গাঠৰি বেছি দিম মোৰ আৰু মাৰ বাহিৰে আমাৰ ঘৰখনত আৰু কোনো নাছিল দেউতাক সৰুতেই হেৰুৱালো প্ৰেছাৰ ষ্ট্ৰক হৈ আজি পাঁচ বছৰ আগতেই ঢুকালে দেউতাৰ স্কুলখন গ্ৰান্ট হোৱা নাছিল কাৰণে পেঞ্চনো পোৱা হোৱা নাছিল খেতিৰ মাটি যিমানখিনি ভাগত পৰিছিল সকলোবোৰ আধি দি যেনে তেনে চলি আছিলোঁ মই টিউশ্যন কৰাইছিলোঁ আৰু সেই পইচাৰে ঘৰখন চলাত কিছু সুবিধা হৈছিল আমাৰ আটাইতকৈ বেছি কষ্ট হৈছিল যেতিয়া মই গুৱাহাটীত এম কম পঢ়িবলৈ আহিছিলোঁ আজি এই চাকৰিটো পাই মই যিমান সুখী মই হয়তো আজিলৈকে ইমান সুখী কেতিয়াও হোৱাই নাই এণ্ড আই হোপ আইল পুট ইন মাই 100% ইন দিছ জব ইয়েছ আমাক এনেকুৱা ডেডিকেশ্যনেৰে দৰকাৰ আমি যদি সকলোৱে মিলি ভালদৰে কাম কৰোঁ এণ্ড আই হোপ আমি আমাৰ সপোনবোৰ নিশ্চয় পূৰণ কৰিব পাৰিম এই যে মই তোমালোকক মাজে মাজে ঘৰৰ কামত শ্বিলঙলৈ যাওঁ বুলি কওঁ আচলতে মই তালৈ নাযাওঁ মই সোনাপুৰৰ ওচৰৰ এখন গাঁৱলৈ যাওঁ মোৰ ঘৰ তাতে মোৰ ঘৰৰ অৱস্থা বৰ ভাল নহয় আৰু সেইকাৰণে মই মোৰ বেকগ্ৰাউণ্ডটো এনেকৈ সদায় লুকুৱাই ৰাখোঁ কাৰণ আজি পৃথিৱীখনত ফেৰ মাৰিব পৰাকৈ মোৰ ফেমিলি ষ্টেটাছ নাই দেউতাৰ অসুখটোৱে বয়সতকৈ আগতে তেওঁক বেছি বুঢ়া কৰি পেলালে মই যিমান পাৰো চেষ্টা কৰিছিলোঁ যদিও দেউতাৰ অসুখটো প্ৰতিদিনে বাঢ়িয়ে আহিব ধৰিলে দেউতাকো এবাৰ বাহিৰলৈ দেখুৱাবলৈ নিব পৰা হ'লে বৰ ভাল আছিল
ভনীজনীকো কলেজত পঢ়ুৱাই আছো। তাইকো ভাল ঘৰ এখনলৈ উলিয়াই দিব পাৰিলে দায়িত্ববোৰ কমি যায়। সৰুৰে পৰা পঢ়া শুনাত অলপ ভাল আছিলোঁ, সেইবাবে আজি আহি এই অৱস্থাটো পাইছোঁহি। দুচকুত হেজাৰ সপোন লৈ গুৱাহাটীলৈ আহিছিলোঁ কিবা এটা হোম বুলি। সপোনৰ ঠিকনা বিচাৰি গুৱাহাটীলৈ আহিলোঁ, পিছে আজিলৈকে বিচাৰিয়ে নাপালোঁ। জীৱনত কিমানবাৰ ইণ্টাৰভিউ দিলোঁ তাৰ কোনো ঠিক নাই, সকলোকে কেৱল টকাহে লাগে। তথাপিও মই মোৰ আশাবোৰ মোহাৰি পেলোৱা নাছিলোঁ, যিমান পাৰোঁ সিমান চেষ্টা কৰিছিলোঁ। ছৰী, আমি আপোনাক চাকৰিটো দিব নোৱাৰিম। কিন্তু ছাৰ, ৰিটেন আৰু প্ৰেক্টিকেলত মইতো হায়েষ্ট মাৰ্ক পাইছিলোঁ। কিন্তু ভাইভাত আপুনি ভাল কৰা নাই, আপোনালোকে একো সোধাই নাছিল। ছৰী, আই এম ছৰী। আজিকালি সব টকার খেল বুঝছ, সিধা রাস্তাত গলে সবেই উজুতি খায়। সাল্লা, দুনিয়াখনে বেমান হয়ে গেল, আজির দুনিয়া সিধা আঙুলিরে ঘিউ নোলায় বন্ধু। আজিকালি সব টকার খেল বুঝছ, সিধা রাস্তাত গলে সবেই উজুতি খায়। সাল্লা, দুনিয়াখনে বেমান হয়ে গেল, আজির দুনিয়া সিধা আঙুলিরে ঘিউ নোলায় বন্ধু। বহুতবার ইন্টারভিউ দি যেতিয়া বিফল হলো, তেতিয়া ভাবিলো যে আজির পৃথিবীখনত এনেদরে সিধা হয়ে চলিলে নহব। সেইবাবে মানুহৰ যত দুর্বলতা তাতে মই এই মাষ্টাৰ প্লেনটো বনালোঁ, ধন লক্ষ্মী মাইক্ৰ'ফাইনেন্স, য'ত পাঁচ বছৰৰ পিছত মানুহৰ ইনভেষ্টমেণ্ট ডাবল হ'ব। টকাৰ প্ৰতি থকা মানুহৰ এই লোভটোৱে এদিন আমাক আমাৰ সপোনৰ লগত চিনাকি কৰি দিব। মানুহৰ এই দুৰ্বলতাই হ'ব ধন লক্ষ্মী মাইক্ৰ'ফাইনেন্সৰ মূল শক্তি। আমি সকলোৱে আপোনাৰ সপোনবোৰ পূৰা কৰিবলৈ চেষ্টা কৰিম ছাৰ। হয়, আমি সকলোৱে মিলা প্ৰীতিৰে আগবাঢ়ি আমাৰ কামবোৰ কৰি গ'লে এদিন আমাৰ সপোনে নিশ্চয় ঠিকনা বিচাৰি পাব। পিছে মোৰহে সপোনবোৰ কি হয়গৈ ঠিক নাই, আগে পিছে সবফালে মিলালৈ দেখোন, কোনোফালে নিমিলিগৈ আপোনালোকৰ লগত। তুমিনো ঘৰত কি কৈ আহিছা? অকল ঘৰতেই নে, গাঁও পঞ্চায়ত সমষ্টিৰ সকলোৱে জানে। কি বুলি জানে? সৰ্বশিক্ষাৰ অফিচাৰ বুলি। এনেকুৱা উস্তাদি মাৰিবলৈ তোমাক কিহে পাইছিলে? লেবেল ছাৰ, ফটা মুখ যে ওলাই গ'ল। মানে ছাৰ, সঁচা কথা ক'বলৈ গ'লে গাঁৱৰ ছোৱালী এজনীক মই ভাল পাইছিলোঁ, টেট মাষ্টাৰজনক লগ পাই বিয়া হৈ গুচি গ'ল। সেইকাৰণে মইও গাঁৱৰ ল'ৰাবিলাকৰ ওচৰত ফটাই দিলোঁ যে মোৰ চাকৰি হ'ল। তহঁতে চাই থাক, তাই মোক লাথ মাৰি গ'ল তোৰ।
এতিয়া তাইৰ গিৰেকৰ চাকৰি কেনেকৈ খাওঁ সেইটো মোৰ কেপাচিটি। তই কেনেকৈ চাকৰি খাবি? এৰৌ, সৰ্বশিক্ষাৰ অফিচত চাকৰিটো কোনে কৰে? মইহে কৰোঁ। অসমত যিমানবিলাক মাষ্টৰৰ ছাছপেঞ্চন হয়, এই ছাছপেঞ্চন অৰ্ডাৰবিলাক যে আহে সেইবিলাক মহে পাছ কৰাই দিব লাগে। এমাহৰ ভিতৰত তাৰ চাকৰি খাই আছো, চাই থাক। হ'ল বুলি কোনো দুখ নোহোৱাকৈ তাক চাকৰিৰ পৰা ছাছপেণ্ড কৰিব পাৰিবি জানো? কিয় নোৱাৰিম? এৰৌ, ল'ৰা ছোৱালীক ভুল ভুলকৈ শিকাই বুলি উল্টা কেছ মাৰি দিম। কম বয়সীয়া ছোৱালী এজনীক বিয়া পাতি নিছে বুলি ফচাই দিম তাক। শিক্ষকে এনেকুৱা আদৰ্শ দেখুৱালে ল'ৰা ছোৱালীয়ে কি আদৰ্শ ল'ব তেখেতৰ পৰা? আৰে ফচাই আছো না, তহঁতে চাই থাক। ঘৰততো প্ৰথমতে কোনেও বিশ্বাসেই কৰিব পৰা নাছিল। কেনেকৈনো বিশ্বাস কৰিব? তিনিবাৰৰ মূৰত হায়াৰ ছেকেণ্ডেৰীটো যেনে তেনে পাছ কৰিছোঁ। মোকনো আৰু কোনোবাই সৰ্বশিক্ষাৰ অফিচত চাকৰি দিবনে? হেৰা, শুনাচোন। কি? ই যে গোটেই গাঁৱত ফটাই ফুৰিছে চাকৰি কৰোঁ বুলি, ই সঁচাকৈ চাকৰি পালে নেকি বাৰু? নেপালেনো মোৰ ল'ৰা এনেই ক'বনে? হেৰা, ই বাৰু ইণ্টাৰভিউ দিছিল কেতিয়াহে? আপুনিতো মই একো কৰা নেদেখেই। ইণ্টাৰভিউ দিলোঁ, পাছো কৰিলোঁ। এতিয়া অহা সপ্তাহত জইন কৰিবলৈ যাব লাগে, পইচা কেইটামান দিব। চাওঁ এপইণ্টমেণ্ট লেটাৰখন দেখাচোন। ই সেইটো নাজানেনে আপুনি? আজিকালি এপইণ্টমেণ্ট লেটাৰ পোষ্টত নিদিয়ে, হাতে হাতে দিয়ে। মই গুৱাহাটীলৈ গৈ পেলাই আনিবগৈ লাগিব। এতিয়া গুৱাহাটীলৈ গৈ এমাহৰ পাছতে সি জইন কৰি দৰমহা পাব। বাকীকেইটা দিন চলিবলৈ তাকতো পইচা লাগিবই। দিয়ক আকৌ, দৰমহা পালে দি দিম দিয়ক। নিজৰ পুতেকৰ প্ৰতি অকণো দয়া মমতা নাই ন আপোনাৰ? এৰা, মোৰ কিন্তু এতিয়া বিশ্বাস হোৱা নাইহে। ই আমাক বুবকহে সজাইছে নেকি? বিশ্বাস হোৱা নাই যদি এদিন নিজে গৈ মই অফিচত চাকৰি কৰা চাই আহিবগৈ। অ মা, মোক পইচাকেইটামান দেচোন, ভাল চোলা পেণ্ট এযোৰ কিনিব লাগে ডিউটি কৰিবলৈ। জানো উপায়? এৰা, মই কিন্তু একো ধৰিব পৰা নাই দেই। সপোনৰ ঠিকনা বিচাৰি, সপোনৰ ঠিকনা বিচাৰি, সপোনৰ ঠিকনা বিচাৰি, সপোনৰ ঠিকনা বিচাৰি। আচ্ছা, যদি কেতিয়াবা তোমাৰ দেউতাই তোমাক বিচাৰি গুৱাহাটীলৈ আহে, তেতিয়া তুমি সৰ্বশিক্ষা অফিচ কোনটো দেখুৱাবা? অফিচ ৰেডি আছে ছাৰ, খালি আপুনি পাৰ্মিশ্যনটো দিলেই হ'ল। মানে? সৰ্বশিক্ষাৰ কাৰ্যালয় বুলি বেনাৰ এখন বনাই ৰেডি কৰি থৈছোঁ। দেউতা আহিব বুলি খবৰ দিলে তেতিয়া আমাৰ ছাইনবোৰ্ডখনৰ আগতে আধা ঘণ্টামানৰ কাৰণে ওলোমাই থওঁ ছাৰ। বাকী ভিতৰখিনিটো একে থাকিব, খালি অফিচ অফিচ ফিল এটা আহি থাকিলেই হ'ল। বাকী আমাৰ ৰাইজেতো সহযোগ কৰিবই ন? পাগল হৈছা, পাগল হৈছা তুমি? একো নহয় দিয়ক ছাৰ, ইয়াৰে মিছা কথাটোৰ কাৰণে মাক দেউতাক খালে মনত কম শান্তি পাইছেনে? আৰু আমাৰ এই কোম্পানীটো এদিন যেতিয়া বেংক হ'ব, সি হয়তো সঁচা কথাবোৰ ক'বলৈ ভয় নকৰিব। বেয়া নাপাব ছাৰ, উচিত সময় আহিলে মই নিজেই মাহঁতক এই কথাটো জনাম। কিন্তু এতিয়া মোৰ সিমানখিনি সাহস হোৱাগৈ নাই ছাৰ, তেওঁলোকে বৰ কষ্ট পাব। মোৰতো ছাৰ গাঁৱৰ গোটেই মানুহে মোক চি বি আই অফিচাৰ বুলিয়ে জানে। গাঁৱটো বাদেই দিয়ক, গাঁৱৰ ওচৰৰ থানাখনৰ গোটেইকেইটা পুলিচে মই গ'লে ছাৰ বুলি সন্মান কৰে, ভয় কৰে ছাৰ মোলৈ। পূজালৈ কিমান দিন আছে? বহুত দিন আছে, কিয় সুধিলি? পূজা যে দেউতা আমাক আগতে ফুৰাবলৈ লৈ গৈছিল, বৰ মনত পৰিছে। মনত পৰিছে মানে তই দেখোন তেতিয়া পানী কেঁচুৱাহে আছিলি। মায়ে কৈ নাথাকে জানো, তাকেই মনত পৰিছে। হ'ব, দেউতাৰ কথা বৰকৈ কৈ নাথাকিবি, দেউতাই আত্মাই কষ্ট পাব নহয়, ব'ল। শেৱালি বাইদেউ, কোৱাচোন, আপোনাৰ কথাও কওকচোন। মোৰ কথানো আৰু কি ক'ম? প্লিজ বাইদেউ। মই গুৱাহাটীলৈ যেতিয়া প্ৰথম আহিছিলোঁ, তেতিয়া গুৱাহাটীখন মোৰ বাবে একেবাৰে নতুন ঠাই আছিল। ইয়াত মোৰ আপোন বুলিবলৈ কোনোৱেই নাছিল,
আজি মই য'ত আছোঁ সেয়া একমাত্ৰ সপোনৰ কাৰণেই আছোঁ। আৰু সপোন যদি নাথাকিলেহেঁতেন হয়তো আজি মই জীয়াই নাথাকিলোহেঁতেন। নহ'লেনো পাতি লোৱা বায়েক এজনীক ইমান মৰম চেনেহ কৰি পোহপাল দি থাকিলেহেঁতেন নে? বাইদেউ আপুনি তেনেকৈ নক'বচোন। আচলতে বাইদেউৰ অতীতটো বৰ ভয়ংকৰ আছিল। মানুহজন ঢুকোৱাৰ পাছত বাইদেউ শহুৰেকৰ ঘৰৰ পৰা খেদি দিছিল। বাইদেউৰ মাকৰ ঘৰৰ পৰা আকৌ ভাই বোৱাৰীকে খেদি দিলে। এটা ভায়েকে খেদিলে কি হ'ল? পাতি লোৱা ভায়েকেতো মোক আঁকোৱালি ল'লে। সপোনৰে সহায় মই কেতিয়াও পাহৰিব নোৱাৰো। বাইদেউ এই গোটেই গুৱাহাটীখনত আপোনাৰ বাহিৰে মোৰ গাৰ্জেন কোন আছে বাৰু কওকচোন? বাইদেউহঁতৰ ঘৰনো ক'ত আছিল? মৰিগাঁও। ঘৰ বুলিবলৈনো কি আছে? য'ত মোৰ আপোন বুলিবলৈ কোনোৱেই নাছিল সেই ঘৰ মোৰ কাৰণে কি ঘৰ হ'ব পাৰে? গাঁৱৰ পৰা মোৰ খুৰা ল'ৰাটো আহিছে। এতিয়া মই কি কৰিব লাগে সেইটো কওক। আমাৰ অফিচলৈ আহিছে। মই কাম কৰা অফিচটো চাবলৈ আহিব। মই গাঁৱত চিবিআই অফিচাৰ বুলিহে জানে। এতিয়া এই চিকৰি গাড়ডাল হেলে খাব। এতিয়া বেংকত কৰো বুলি কৈ দিয়ক। সফেদ কুৱেশ্যন আনচাৰ উইকৰ এই সপ্তাহৰ প্ৰশ্ন, চান্নিক কোনে আক্ৰমণ কৰিছিলে? ক মানৱ, খ মামা, গ অৰ্জুনে। আপোনালোকে পঠিওৱা এছ এম এছৰ মাজৰ পৰা লাকি ড্ৰযোগে নিৰ্বাচন কৰা বিজয়ী প্ৰতিযোগীয়ে চফেদৰ তৰফৰ পৰা লাভ কৰিব আকৰ্ষণীয় উপহাৰ। আপোনাৰ নাম ঠিকনাৰ সৈতে শুদ্ধ উত্তৰ ক খ নে গ আমালৈ পঠিয়াই দিয়ক আমাৰ হোৱাটছএপ নম্বৰত 6000388285 নম্বৰত। সপোনৰ ঠিকনা বিচাৰি সহযোগ কৰিলে মাইথান টি এম টি 600 নিৰ্মাণৰ মানদণ্ড আৰু ট্ৰেন্স গেট ডেম টকিং আৰু হকিন্স প্ৰেছাৰ কুকাৰ।